যোৱা ভিডিঅ'টোৰ কমেণ্ট ছেকশ্যনত কমেণ্ট পঢ়ি থাকোঁতে দেখিলোঁ কোনোবাই বুগাটি চাব বিচাৰিছে, সেইকাৰণে আজি লৈ আহিলোঁ আপোনালোকক দেখাব বুগাটি চিৰণ। ৱেলকাম টু খাতি অসমীয়া ব্লগ ডুবাই। ইউটিউবৰ মাধ্যমেদি বহুত মানুহৰ লগত চিনাকি হৈছে আৰু আজি আহিছো মই ডুবাইৰ এখন হোটেলত, আৰু হোটেলত আহিছো মই লগ ধৰিব এজন অসমীয়া ল'ৰাক ইউটিউবৰ থ্ৰুদিয়ে চিনাকি হোৱা, আৰু তেওঁলোকে অলপমান গাড়ী চাব বিচাৰিছে, সেইকাৰণে মই লৈ আহিছো। আৰু মই লৈ আহি পেলাই তেওঁলোকৰ ওচৰত যাওঁ, প্ৰথমতে এতিয়া লগ কৰিব আৰু লগ কৰি পেলাই তেওঁলোকক লৈ যাওঁ, দুখনমান গাড়ী দেখাই দিওঁ। আহিছো যেতিয়া ভাল লাগে বহুত মনটো, যেতিয়া অসমৰ মানুহ আহে ইয়াতে আৰু মোক কণ্টেক্ট কৰে। আপোনালোকে আহিলেও কণ্টেক্ট কৰিব নিশ্চয়, বহুত দূৰত আছো ঘৰৰ পৰা, তো আহিলে আপোনালোকে কণ্টেক্ট কৰিব ভাল পাওঁ মই বহুত। তেওঁলোকে দুখনমান গাড়ী চাব বিচাৰিছে, সেইকাৰণে মই আজি ভাবিলোঁ তেওঁলোকক হোটেলৰ পৰা পিক আপ কৰোঁ, হোটেলৰ পৰা পিক আপ কৰি দুখনমান গাড়ী দেখাই দিওঁ। আহক, নক কৰোঁ দৰ্জনমান। হেল্ল' আৰু এয়া হ'ল গুৱাহাটীৰ অভিষেক ডেকা আৰু হীৰেণ ডেকা। হীৰেণ ডেকা, আচ্ছা, তেওঁলোকে আহিছে গুৱাহাটীৰ পৰা, ইউটিউবৰ থ্ৰুদিয়ে চিনাকি হোৱা তেওঁলোকৰ লগত, আৰু বহুত ভাল লাগিলে মানে আজি লগ পালো ফাৰ্ষ্ট টাইম। এনেই ইমান দিন ইনষ্টাগ্ৰামতে কথা হৈছিলে, ইনষ্টাগ্ৰামতে কথা হৈ আছিলে, তাকে মোবাইল এটাও ল'লে মই বহুতে চাব বিচাৰি আছিলে। মই মানে ইচ্ছা কৰিছিলো এটা ভিডিঅ' এটাও বনাম ইয়াৰ ওপৰত। কিমান তুমি খৰচা কৰিলা এইটো ফোনৰ কাৰণে, কিমান পইচা ল'লে এতিয়া ইণ্ডিয়ান মানিত চাব গ'লে? 85,000 আপোনাৰ তেনেহলে আজি বেছি সময় নষ্ট নকৰো, আৰু আপোনালোকে বোলে কিবা এটা আনিছে মোৰ কাৰণে, ই কৈ আছিলে অসমৰ পৰা লৈ আহিছে। থেংক ইউ চ' মাচ, মানে বহুত বহুত ধন্যবাদ, বহুত ভাল লাগে আপোনালোকে যেতিয়া আহে অসমৰ পৰা আৰু এনেকুৱা ধৰণৰ বস্তু লৈ আহে। ভিডিঅ'টো চাই থাকিব শেষলৈ, আজি মই তেওঁলোকক লৈ যাম কিছুমান জেগালৈ, আৰু গাড়ী চিয়'ৰ, আৰু তোমালোকক গাড়ী চাব মন ন, কি কোনখন গাড়ী চাবা কোৱা? ঠিক আছে, এটা কাম কৰো, যোৱা ভিডিঅ'ত মোক বহুতে ৰিকুৱেষ্ট কৰিছিলে বুগাটি চাম বুলি, তো আজি লৈ যাওঁ তোমালোকক বুগাটি। ঠিক আছে, যোৱা ভিডিঅ'টোৰ কমেণ্ট ছেকশ্যনত কমেণ্ট পঢ়ি থাকোঁতে দেখিলোঁ কোনোবাই বুগাটি চাব বিচাৰিছে, সেইকাৰণে আজি লৈ আহিলোঁ আপোনালোকক দেখাব বুগাটি চিৰণ। আৰু এইখন পৃথিৱীৰ চবতকৈ ফাষ্টেষ্ট গাড়ী হয়, আৰু এইখনৰ দাম হ'ল 21 কোটি টকা। তো এওঁলোকক মই প্ৰমিছ কৰিছিলোঁ গাড়ীৰ শ্ব'ৰুম এটাত লৈ আহিম বুলি, সেইকাৰণে লৈ আহিলোঁ। কেনেকুৱা লাগিছে গাড়ীবোৰ চাই? বুগাটি চাম বুলি কৈছিলে, এইখন চাওক বুগাটি, অসমৰ পৰা আহি পেলাই চিধা বুগাটি, এইখন এখন বুগাটি। এইবিলাক শ্ব'ৰুম হয়, সেইকাৰণে গাড়ীবোৰ ষ্টাৰ্ট কৰিবৰ কাৰণে তেওঁলোকে এলাউ নকৰে, অকণমান দিগদাৰ। এইখন এখন বুগাটি, মানে বুগাটিয়ে বুগাটি, এইখন বুগাটি, সেইখন বুগাটি, আৰু এইটো এইটো হ'ল অভিষেক। অভিষেক কিবা ক'বালে, কেনেকুৱা লাগিছে মানে থাকি দেখি পেলাই? আনবিলিভেবল, যোনবোৰ টিভিত চাওঁ আজি ইয়াতে মই এনেকুৱা এখন জলদি ৰিভিউ কৰিম এইটো মাহতে, চাগে মোষ্ট প্ৰবাবলি ৰিভিউ কৰিম। আপোনালোকে চাব, এটা ভিডিঅ' আহি আছে মেকলেৰেনৰ লগত, আৰু এইকেইডাল চাওক, এক্সজষ্ট কেইডাল মানে বুম কিবা এক্সজষ্ট আছে, টেকেন পৰ্শে, এখন ইলেক্ট্ৰিক হয়, টেকেন টাৰ্বো, ফেৰাৰী, দাদা কেনেকুৱা লাগিছে? বঢ়িয়া লাগিছে, বঢ়িয়া। কোনখন চাওতকৈ ভাল লাগিছে আপোনাৰ? লৈ যাব নেকি এখন গুৱাহাটীলৈ? লৈ যাওঁ অলপ এখন, আকৌ আহিম নহয়, লৈ যাওঁ মই।
কন্টেক্ট করলে বহুত ভাল লাগিলে তো হেইটো আহি থাকিব এনেকে অভিষেক কুমার কোনখন ভাল লাগিছে সবচেয়ে বেশি মোবাইলটো লগাই দেখাই দিছে আপনার মাটির লগত লাগি আছে গাড়িখন আৰু এইটো লাইনত তেওঁলোকে সব মার্সিডিজবোৰ ৰাখিছে এইবোৰ সব এস ক্লাস মার্সিডিজৰ ৰেঞ্জবোৰ সব এইটো লাইনত আছে এইটো লাইনত গোটেই ৰেঞ্জবোৰ আছে ল্যাম্বৰগিনি আছে ফেরারি আছে এইবোৰ ফেরারি আছে এইবোৰ ফেরারি ফেরারি নেক্সট লাইনত আপুনি চাওক লাক্সৰীত যদি চাব বিচাৰিছে আৰু বেণ্টলি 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 আৰু পিছত এখনমান মার্সিডিজৰ এস ক্লাস থৈ দিয়া আছে ৰোলস ৰয়েস এইবোৰ ৰোলস ৰয়েস আৰু চাওঁ নেক্সট লাইনত কি ৰাখিছে এষ্টন মাৰ্টিন এখন এষ্টন মাৰ্টিন ফেরারি সো এনেকৈ কৰি পেলাই এনেকৈ এৰেঞ্জ কৰি পেলাই ৰাখিছে আৰু জি সিৰিজ সব মানে লাইনত জি ৱেগন থৈ দিছে তেওঁলোকে মাৰ্চিডিজৰ জি ৱেগন সেইটো মূৰৰ পৰা এইটো মূৰৰ লগত জি ৱেগন এই জি ৱেগন মানে জি 63 এ এম জি বহুতে মোক সুধি আছিলে মই জি যোৱাবাৰ যে ৰিভিউ কৰিছিলোঁ সেইখন জি ৱেগন ব্ৰেবাছৰ আছিলে আৰু ব্ৰেবাছ আৰু এ এম জিৰ মাজত ডিফাৰেঞ্চটো কি বহুতে মোক সুধি আছিলে চাওক ব্ৰেবাছে আফটাৰ মাৰ্কেট যিবিলাক হেৰি হয় টিউনিং কৰে সেইবিলাক ব্ৰেবাছৰ হেৰি হয় ব্ৰেবাছে কৰে এইখন এখন চাওক জি ৱেগন বাই ব্ৰেবাছ তো গাড়ীৰ ডিফাৰেঞ্চ আপুনি বেছি নাপাব ব্ৰেবাছ এখন ব্ৰেবাছ আৰু এখন জি ৱেগন অকল লগ'টোৰ ডিফাৰেঞ্চ আছে আৰু এখন এখন দিছ ইজ পাৱাৰ্ড বাই এ এম জি এখন এ এম জি ভাৰ্জনটো হয় ইনহাউচ কোম্পানি হয় আৰু ব্ৰেবাছখন আফটাৰ মাৰ্কেট কোম্পানি হয় সেইটোৱে মেইন ডিফাৰেঞ্চ হয় ব্ৰেবাছ আৰু মাৰ্চিডিজৰ মাজত আৰু ইয়াতে গোটেই ৰেঞ্জ ৰ'ভাৰবোৰ ৰাখিছে ৰেঞ্জ ৰ'ভাৰৰ যিবিলাক ছিৰিজ আছে এইবোৰ ৰেঞ্জ ৰ'ভাৰ ৰেঞ্জ ৰ'ভাৰ ৰেঞ্জ ৰ'ভাৰ ৰেঞ্জ ৰ'ভাৰ ৰেঞ্জ ৰ'ভাৰ বাদ দিয়ক এতিয়া মই দেখাই আছো আপোনালোকক ৰোলছ ৰয়েছ আৰু এখন কি হয় চিনি পাইছেনে এখন হ'ল একমাত্ৰ এছ ইউ ভি যিটো ৰোলছ ৰয়েছে বনাইছে কুলিনেন কুলিনেনৰো ৰিকুৱেষ্ট কৰিছিলে মানুহে হেৰি কৰিবৰ কাৰণে ৰিভিউ কৰিবৰ কাৰণে কৰিম কোনোবা এদিনা ৰিভিউ বহুত জল্দি গ্ৰাউণ্ড ক্লিয়াৰেঞ্চো বহুত আছে গাড়ীখনৰ এছ ইউ ভি এখন এখন এছ ইউ ভি ছেম কুলিনেন আৰু এইখন ৰোলছ ৰয়েছৰে হয় লগ'টো ওলাই থকা নাই এইটো ওলাব অন কৰি দিলে এই গাড়ীখন খোলা আছে সেইকাৰণে লগ'টো ওলাই আছে ইয়াতে এখন এখন ছেম কুলিনেন এই মাহৰ টপ ফেনজন মই মোৰ ইনষ্টাগ্ৰাম হেণ্ডেলৰ পৰা চুজ কৰিছোঁ আপোনালোকে ইনষ্টাগ্ৰাম ফলো কৰিব আৰু ভিডিঅ'টো যদি ভাল পাইছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব ঘূৰি আহিম পুনৰ আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ' লৈ জয় অসম চাই থাকিব খাতি অসমীয়া ব্লগ ডুবাই